নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল, আজি আপোনালোকক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আজি আমি বিএ সংস্কৃতৰ দশম অধ্যায়ৰ শতকাব্য নামৰ যিটো অধ্যায় আছে সেই বিষয়ে কিছু আলোচনা কৰোঁ আহক। এই অধ্যায়ত আমি শতকাব্যৰ বিষয়ে পৰিচয় লাভ কৰিম, শতকাব্যৰ লক্ষণ, শতকাব্য ৰচনাৰ উদ্দেশ্য, শতকাব্যৰ উৎস, শতকাব্যৰ ভাগ আৰু সংস্কৃত সাহিত্যত ৰচিত বিভিন্ন শতকাব্যৰ বিষয়ে কিছু জানিম। ইয়াৰ আগৰ অধ্যায়ত আমি গল্প সাহিত্যৰ বিষয়ে কিছু জানিছোঁ। অতি কম পৰিসৰতে অধিক সাৰগৰ্ভ আৰু নীতিব্যঞ্জক বিষয়বস্তু সম্বলিত কাব্যকে শতকাব্য বোলা হয়। শতক শব্দৰ অৰ্থ হৈছে এশ, অৰ্থাৎ হাণ্ড্ৰেড। শতক বা এশটা শ্লোকত ব্যৱহাৰিক জীৱনত সততে কামত অহা গভীৰ অৰ্থ প্ৰকাশক শ্লোকৰ সমষ্টিয়ে হৈছে শতকাব্য। শতকাব্য হৈছে এক প্ৰকাৰৰ গীতিকাব্য। ই স্বয়ং সম্পূৰ্ণ মুক্তক শ্ৰেণীৰ চতুষ্পদী কবিতা। সংস্কৃত গীতি কবিতাত ভালেমান শতকাব্য পোৱা যায়। শতকাব্যসমূহত ত্ৰিবৰ্গৰ অৰ্থাৎ ধৰ্ম অৰ্থ কাম বিষয়ে আলোচনা আগবঢ়োৱা হৈছে। মানৱ জীৱনে এই ত্ৰিবৰ্গ সাধাৰণতে পৰিপূৰ্ণ লাভ কৰে। ধৰ্ম, নীতি, শৃংগাৰ আৰু বৈৰাগ্য এই সকলো বিষয়ৰ ওপৰত শতকাব্য ৰচিত হৈছে। অতি উৎকণ্ঠাপূৰ্ণ আৱেগপ্ৰৱণ কাব্যই শতকাব্য। এতিয়া আমি শতকাব্যৰ বিষয়ে কিছু জানো আহক। অতিশয় আৱেগ অনুভূতিপূৰ্ণ আৰু সংবেদনশীল ভাৱযুক্ত অথচ মাধুৰ্যময় কবিতাকে শতকাব্য বোলা হয়। শতকাব্য এক প্ৰকাৰ গীতিকাব্য আৰু শতকাব্য সংস্কৃত সাহিত্যৰ এক পৰম ৰমণীয় অংগস্বৰূপ। এই শতকাব্যসমূহ মুক্তক শ্ৰেণীৰ, অৰ্থাৎ বাহ্য উপকৰণৰ পৰা মুক্ত হৈ স্বয়ং ৰসযুক্ত হোৱাটোৱেই মুক্তকৰ লক্ষণ। ইয়াৰ ৰসপানত পাঠকৰ হৃদয় আনন্দত আপ্লুত হয়। আলংকাৰিক আনন্দবৰ্ধনে মুক্তক সম্পৰ্কে এইদৰে কৈছে, মুক্তকে চুহি প্ৰবন্ধে চুহিব ৰসবন্ধাভি নিবেশিনহ কৱয়ো দৃশ্যন্তে। ভৰ্তিহৰিৰ শতকত্ৰয় অমৰুৰ অমৰু শতক মুক্তকৰ উত্তম উদাহৰণ। এনে কাব্য শৃংগাৰসাত্মক, নীতি বা উপদেশাত্মক আৰু বৈৰাগ্য ভাৱমিশ্ৰিত হয়। এতিয়া আমি আহিছোঁ শতকাব্যৰ লক্ষণসমূহৰ বিষয়ে। শতকাব্যক লঘুকাব্য বুলি কোৱা হয়। মুক্তক শ্লোক, শতকাব্য, খণ্ডকাব্য, শ্ৰোতকাব্য প্ৰভৃতি লঘুকাব্যৰ অন্তৰ্ভুক্ত। গীতি কবিতাৰ দৰে স্বয়ংসম্পূৰ্ণ ক্ষুদ্ৰ আকাৰৰ একক কবিতা। এই শতকাব্যসমূহ শৃংগাৰাত্মক আৰু ভক্তিভাৱপূৰ্ণ হয়। সুখ দুখ আশা নিৰাশা আদিৰ পৰা যি বৈৰাগ্য উপজে সেই বিষয়সমূহক অৱলম্বন কৰিও শতকাব্য ৰচিত হয়। জীৱনৰ খনিকতা, বিষয়ভোগৰ প্ৰতি আসক্তিশূন্য আদিয়ে বৈৰাগ্য শতকৰ প্ৰধান বিষয়বস্তু। উৎকণ্ঠা বিৰচিতং পদং জ্ঞং বুলি ইয়াৰ লক্ষণ নিৰূপিত হৈছে। এতিয়া আমি আহিছোঁ শতকাব্য ৰচনাৰ উদ্দেশ্য বিষয়ে কিছু জানো আহক। সংস্কৃত সাহিত্যত দৃশ্য আৰু শ্ৰব্য এই দুয়োবিধ ৰচনাৰ মাজত শ্ৰব্যকাব্যক তিনিটা ভাগত ভাগ কৰা হৈছে, গদ্য, পদ্য আৰু মিশ্ৰ। শতকাব্য পদ্যকাব্যৰ অন্তৰ্ভুক্ত। শতকাব্যসমূহ গীতিধৰ্মী, কম কথাতে বেছি ভাৱ প্ৰকাশ কৰি পাঠকক ৰসাভিভূত কৰাই হৈছে শতকাব্যৰ উদ্দেশ্য। ইয়াৰ দ্বাৰা মানুহে বাহ্য বিষয়মুখী হ'লেও অন্তৰ্মুখী চেতনাত একাত্ম হৈ পৰে। শতকাব্যত মধুৰ পদাৱলীৰ লগত সংগীতময় ছন্দৰ প্ৰয়োগ কৰা হয়। শৃংগাৰ, নীতি, বৈৰাগ্য তথা প্ৰাকৃতিক দৃশ্যৰাজিৰ বহুল বৰ্ণনা শতকাব্যত সন্নিৱেশ কৰা থাকে। শতকাব্যত ৰমণীৰ সৌন্দৰ্য যিমান সুন্দৰ স্বাভাৱিক ৰূপত পোৱা যায় আন সাহিত্যত দুৰ্লভ। শৃংগাৰৰ ভিন ভিন অৱস্থাৰ মাৰ্মিক চিত্ৰণ প্ৰকাশ কৰা শতকাব্যৰ প্ৰধান উদ্দেশ্য। মূলতঃ হৃদয়ৰ ৰাগাত্মক ৰচনা ছন্দবদ্ধ ৰূপত প্ৰকাশ কৰাটোৱে শতকাব্যৰ মূল উদ্দেশ্য। এতিয়া আমি আহিছোঁ শতকাব্যৰ উৎস সম্পৰ্কে কিছু জানো আহক। ঋগবেদৰ পাতত থকা উষাসূক্ত বা সূৰ্যসূক্তসমূহতে প্ৰথম শতকাব্যৰ চানেকি পোৱা যায়। বেদৰ একক মন্ত্ৰ অথবা কিছুমান মন্ত্ৰ সম্বলিত সূক্তক লঘুকাব্যৰ লগত মিলাব পাৰি। ঋগবেদৰ অক্ষসূক্ত, ভিক্ষুসূক্ত, সংজ্ঞানসূক্ত আদিত শতকাব্যৰ ধ্বনি শুনিবলৈ পোৱা যায়। তেনেদৰে উপনিষদ সাহিত্যও নীতি সমৃদ্ধ। ক
কল্পসূত্ৰ অন্তৰ্গত ধৰ্মসূত্ৰ পাছৰ যুগৰ স্মৃতিসমূহ পুৰুষাৰ্থ চতুষ্টয় সাধনৰ বাবে বিহিত ধৰ্মনীতি সমাজ নীতি ৰাজনীতি আদিত নীতি বৈৰাগ্য আদিৰ প্ৰৱচনসমূহ দেখা যায়। ৰামায়ণ মহাভাৰত পুৰাণ আদিতো নীতিগৰ্ভ শতক কাব্য সম্ভাৰ সোমাই আছে। মহাভাৰতৰ শান্তি পৰ্ব আৰু অনুশাসন পৰ্ব দুটাক শতকাব্যৰ আধাৰ বুলিব পাৰি। এতিয়া আমি শতক কাব্যৰ ভাগসমূহৰ বিষয়ে জানো আহক। শতক কাব্যসমূহ সাধাৰণতে তিনিটা ভাগত বিভক্ত, শৃংগাৰমূলক, নীতিমূলক আৰু বৈৰাগ্যমূলক। এই শতক কাব্যসমূহত বৈচিত্ৰ্যপূৰ্ণ সমাহাৰ দেখা যায়, যেনে সাংসাৰিক লোভসমূহ, অভিমান, অহংকাৰ, মোহ আদিৰ পৰা হ'ব পৰা দুৰ্গতি, জীৱনৰ ক্ষণস্থায়িত্ব, নাৰীৰ মোহনীয় চৰিত্ৰ আৰু ৰূপৰ প্ৰলোভনৰ প্ৰতি সতৰ্কতা, আসক্তিহীনতা, বৈৰাগ্যৰ পৰা সুবিধা, সম দমাদিৰ পৰা হোৱা লাভ, সৎসংগৰ পৰা হোৱা লাভ, অসৎসংগৰ পৰা হোৱা ক্ষতি, বিদ্বানৰ মহত্ব আদি বিষয় শতক কাব্যৰ বিষয়বস্তু। অলংকাৰ আৰু ছন্দৰ বৈচিত্ৰতাও এই কাব্যসমূহত বিৰাজমান। শতক কাব্যৰ ভাষা সংস্কৃত। এতিয়া আমি সংস্কৃত সাহিত্যত ৰচিত বিভিন্ন শতক কাব্যসমূহৰ বিষয়ে কিছু জানো আহক। প্ৰথমতে আহিছোঁ আমি অমৰু শতকৰ বিষয়ে কিছু কওঁ। অমৰু শতক নামৰ শতক কাব্যখন অমৰু বা অমৰূপ নামৰ কবিৰ দ্বাৰা ৰচিত বুলি প্ৰসিদ্ধি আছে। অমৰু অষ্টম শতিকাৰ পূৰ্বৰ কবি। গ্ৰীক পদ্ধতি অনুসাৰে জনা যায় যে মন্দন মিশ্ৰৰ পত্নী ভাৰতীৰ সৈতে বিচাৰত প্ৰবৃত্ত শংকৰাচাৰ্য ৰতিশাস্ত্ৰ বিষয়ক প্ৰশ্নৰ উত্তৰ দানত অসমৰ্থ হোৱাত শাস্ত্ৰ জ্ঞান লাভ কৰিবলৈ নৰ্মদা নদীৰ তীৰলৈ যায়। তাতে তেওঁ যোগৰ বলত দেশটো শিষ্যসকলক সংৰক্ষণ কৰিবলৈ দি ইতিমধ্যে মৃত কাশ্মীৰৰ ৰজা অমৰুৰ পত্নীসকলৰে সৈতে শৃংগাৰ কেলি কৰি পুনৰ নিজ দেশত প্ৰৱেশ কৰে। এনেদৰে লব্ধজ্ঞানেৰে শত শ্লোকত অমৰুক কাব্য ৰচনা কৰিছিল। পৰৱৰ্তী কালত এইখনকে অমৰু শতক নামেৰে প্ৰসিদ্ধি লাভ কৰে। অমৰু শতকৰ শ্লোকসমূহ মনোহৰ। ইয়াৰ ভাষা, ভাৱ, ছন্দ, অলংকাৰ সকলো দিশতে মনোহাৰিত্য বিদ্যমান। দীৰ্ঘ সমাবদ্ধ পদ ব্যৱহাৰ কৰা হৈছে। চাৰ্দুল বিকৃত ছন্দত ৰচিত কাব্যখনৰ প্ৰধান ৰস শৃংগাৰ। অমৰু শতকৰ চাৰিটা আঞ্চলিক সংস্কৰণত শ্লোক সংখ্যা 96ৰ পৰা 115টা পৰ্যন্ত দেখা যায়। অষ্টম শতিকাত বামনে অমৰু শতকৰ তিনিটা শ্লোক উদ্ধৃত কৰিছিল। খ্ৰীষ্টাব্দ 850ত আনন্দ বৰ্ধনে অমৰুক প্ৰতীত জহা কবিৰূপে উল্লেখ কৰিছে। অমৰু শতক খ্ৰীষ্টাব্দ সপ্তম শতিকাৰ শেষভাগত ৰচিত বুলি আনন্দ বৰ্ধনেও উল্লেখ কৰিছে। এতিয়া আমি শতকত্ৰয়ৰ বিষয়ে জানো আহক। শতকত্ৰয় ভৰ্তৃহৰিয়ে ৰচনা কৰে। তেওঁ শৃংগাৰ, নীতি আৰু বৈৰাগ্য শতক ৰচনা কৰে। ভৰ্তৃহৰিৰ জীৱন বৃত্ত সম্বন্ধে সঠিককৈ একো জনা নাযায়। শতকত্ৰয়ৰ উপৰিও ৰাৱণবধ বা ভক্তিকাব্য আৰু বাক্যপদীয় ৰচনা কৰে। ভৰ্তৃহৰিয়ে শৃংগাৰ, নীতি আৰু বৈৰাগ্য শতকত্ৰয় আদিতে ক্ৰমে কামদেৱ, ব্ৰহ্মা আৰু শিৱৰ স্তুতি কৰিছে। নীতি শতকৰ আদি শ্লোকে তেওঁক এজন অদ্বৈতবাদী ৰূপেহে চিনাকি দিছে। এতিয়া আমি শতক কাব্যৰ বিষয়ে কিছু জানো আহক। প্ৰথমতে আহিছোঁ নীতি শতকৰ বিষয়ে। নীতি শতকত কবিয়ে উদাত্ত গুণ গ্ৰহণ কৰিবলৈ আগ্ৰহ দেখুৱাইছে, যিবোৰৰ অনুশীলন সমগ্ৰ মানৱ সমাজৰে মংগলকাৰক। এই শতকখনৰ 100টা শ্লোক 10টা পদ্ধতিত ভাগ কৰি তাৰ অনুশীলন লোকসমাজত দাঙি ধৰিছে। মংগলাচৰণৰ পিছত ক্ৰমে মূৰ্খ পদ্ধতি, বিদ্যৎ পদ্ধতি, মানৱ সৌন্দৰ্য পদ্ধতি, অৰ্থ পদ্ধতি, দুজন পদ্ধতি, সজ্জন পদ্ধতি, পৰোপকাৰ পদ্ধতি, ধৈৰ্য পদ্ধতি, দৈৱ পদ্ধতি আৰু কৰ্ম পদ্ধতি। ভৰ্তৃহৰিয়ে কালিদাস, শূদ্ৰক আদিৰ গ্ৰন্থৰ পৰাও শ্লোকসমূহ সংগ্ৰহ কৰিছে। নীতি শতকৰ শ্লোকসমূহ অতিশয় জনপ্ৰিয়। শ্লোকসমূহৰ মাজত কবিৰ সুস্থ নীতি, মানৱ চৰিত্ৰ সমীক্ষণৰ ছাপ দেখা যায়। এতিয়া আমি হৈছোঁ শৃংগাৰ শতক। এই শতকখন বিষয় অনুসৰি 5টা ভাগত বিভক্ত। স্ত্ৰী প্ৰশংসা, সম্ভোগ বৰ্ণন, কামিনী নিন্দা, সুবিৰক্ত, দুৰ্বিৰক্ত পদ্ধতি, ঋতুবৰ্ণন। ইয়াত 100টা শ্লোকৰ মাজেৰে কবিজনে নাৰী প্ৰকৃতিৰ উপলব্ধি, কামুক ব্যক্তিৰ স্বৰূপ উদঘাটন, পৰিণতি আদি আঙুলিয়াই দেখুৱাইছে। বৈৰাগ্য শতক। বৈৰাগ্য শতক হৈছে ভৰ্তৃহৰিৰ তৃতীয় শতক। বিষয় অনুসৰি ইয়াত শত শ্লোক 10টা ভাগত বিভক্ত। তৃষ্ণা দুখনম,
বিষয় পরিত্যাগ বিড়ম্বনা সাংছ দৈন্য দূষণম ভোগস্তৈর্য বর্ণনম কাল মহিমানু বর্ণনম জ্যোতি নিবৃত্তি সংবাদ বর্ণনম ইয়ার উপরও মনহ সম্বোধন নিয়মনম নিত্য অনিত্য বস্তু বিচার শিব অর্চনম আর অবধু চর্চা ইয়ার প্রতিটি শ্লোক অনুভূতিপ্রবণ ইয়ার বিষয়বস্তু লক্ষ্য করলে দেখা যায় যে ফতিহরি এজন অদ্বৈতবাদী কবি আছিল আর অদ্বৈত ধারণা ফলবতী করবলে বৈরাগ্য পথর প্রশংসাপরক শতক রচনা করেছে। এটা আমি আইসো শান্তি শতকলে ফতিহরি শতকত্রয় দ্বারা অনুপ্রাণিত হয়ে পরবর্তী কালত অনেক কবিয়ে শতকাব্য রচনা করেছে। ইয়ার ভিতর কিলহনের শান্তি শতক অন্যতম, ফতিহরির বৈরাগ্য শতককে ধরে অন্য বহুতর ওসর ঋণবদ্ধ হলেও কাব্যখনির অনেকখিনি মৌলিক মৌলিকতা কাব্য দেখা যায়। কাব্যখন ঐহিক সুখের প্রতি আকর্ষিত হয়ে পরমার্থিক আনন্দর প্রতি দেখা অবজ্ঞা শেষত ভগবত ভাবনার দ্বারা পরম শান্তি সেই কথা প্রকাশ পাইছে। শিলহন হল দ্বাদশ শতিকার কবি, 1205 খ্রিস্টাব্দত রচিত সদুক্তিকর্ণামৃত শ্লোকর উদ্ধৃতি পোৱা যায়। ঠিক তেনেদরে দৃষ্টান্ত শতক এখন শতক কাব্য, কুসুমদেবর দ্বারা রচিত দৃষ্টান্ত শতক এখন অনুপম শতক কাব্য, ভর্তিহরির নীতি শতকর দরে ইয়ার প্রতিটি শ্লোকর প্রথমার্ধত একটি নীতির কথা কই দ্বিতীয় অর্ধত তার দৃষ্টান্ত কবিয়ে তুলি ধরেছে। বল্লভদেবর সুভাষিতাবলীত শ্লোকর উদ্ধৃতি পাবলৈ উদ্ধৃতি পালই চাই পঞ্চদশ শতিকাতক বেশি পিছর হব নালাগে। ভল্লত শতক, কাশ্মীরী কবি ভল্লতে ভল্লত শতক রচনা করে, এই শতকত শ্লোক সংখ্যা এশরও কম। আনন্দবর্ধনে ধন্যালোকত ভল্লত শতকর শ্লোক উদ্ধৃত করেছে। ভল্লতর মুক্তক শ্লোকসমূহ ন্যায় নীতি আদর্শ আর নানান বিদগ্ধ ভাবনা প্রকাশিত হয়েছে। ভাব আর ভাষার প্রাচুর্য অলঙ্কার মাধুর্য প্রসাদ গুণ প্রভৃতি বৈচিত্র্য তথা ভল্লতর স্বকীয় বৈশিষ্ট্য বিদ্যমান, যার বাবে প্রাচীন বিদগ্ধ সমালোচকর দৃষ্টি আকর্ষণ করেছে। শতক কাব্যর ভিতর শৃঙ্গারশ্রিত রচনায় অধিক। শৃঙ্গার শতক এইখন জনার্ধন ভট্টর দ্বারা রচিত আর ইয়াতে 101টা শ্লোক পোৱা যায় আর রচনাকাল আনুমানিক 1300 খ্রিস্টাব্দ বলে অনুমান করা হয় আর রচনাশৈলী আড়ম্বরপূর্ণ আর অলঙ্কার মণ্ডিত, শ্লোকসমূহ কবির পাণ্ডিত্য পরিচয় পোৱা যায়। এটা আমি আছো শৃঙ্গার শতকর বিষয়ে কিছু কোহ। এইখনো নরহরি দ্বারা রচিত আর ইয়াতে 115টা শ্লোক পোৱা যায়। কবির রচনা পদ্ধতি কৃত্রিম আর ভাব গতানুগতিক, শৃঙ্গার মাধুর্য আর রতির বৈচিত্র্য পরিবেশন করাই ইয়ার মুখ্য উদ্দেশ্য। রোমাবলী শতক, রসিক রঞ্জন রোমাবলী শতক এখন শৃঙ্গার কাব্য, 130টা শ্লোকত এখন রচিত। শৃঙ্গার আর বৈরাগ্য উভয় ভাবধারা ইয়াত প্রকাশ করা হয়েছে আর গ্রন্থর সমাপ্তিক কবিয়ে দ্বাদশক শ্লোক রচনার কথা নিজেই প্রকাশ করেছে। রচনা রীতি অনাড়ম্বরপূর্ণ হলেও সর্বত্রতে মাধুর্য আর সাবলীল বাকভঙ্গি প্রকাশিত হয়েছে। রোমাবলী শতক, বিশ্বেশ্বর পণ্ডিত নামের এজন কবিয়ে 100টা শ্লোকত সুন্দরী নারীর রোমাবলী বর্ণনা করেছে। উপমা আর উৎপ্রেক্ষা অলঙ্কারের সহায়ত সরল ভাষাত নারী সৌন্দর্যর মনোরম বর্ণনাত এই জনা কবি অতিশয় নিপুণ। সুন্দরী শতক, উৎপ্রেক্ষা বল্লভর দ্বারা রচিত সুন্দরী শতক নামের শতকাব্যত 111টা শ্লোক পোৱা যায় আর ইয়াতে সুন্দরী রমণীর অঙ্গ প্রত্যঙ্গ রূপ লাবণ্যর বর্ণনা করা হয়েছে। কবির নাম গোকুল, রচনা নৈপুণ্যর উৎপ্রেক্ষা বল্লভ আখ্যা লাভ করে। কবিয়ে গ্রন্থত উল্লেখ করেছে যে পৃষ্ঠপোষক রজা মদন মহিপালের অনুরোধত এই কাব্যখন রচনা করেছে। জগন্নাথর অন্যান্য অন্য উপদেশ শতক, নীলকণ্ঠর অন্য উপদেশ শতক আর মধুসূদনে অন্য উপদেশ শতক নামের আন তিনিখন শতক কাব্য রচনা করেছে। সূর্য শতক, সূর্য শতক রচনা করে ময়ূরভট্ট নামের একজন কবিয়ে, ময়ূরভট্ট আর বান শ্রীহস রাজসভার কবি। কোনো কারণবশত ময়ূরভট্টর কুষ্ঠরোগ হওয়াত ভোগ নিবারণের কারণে স্রগধরা ছন্দত সূর্য দেবতার স্তুতি আরম্ভ করে আর স্তবক রচনা করে। স্রগধরা ছন্দত লিখা কাব্যর ভিতর এইখনেই প্রথম কবিয়ে সূর্য দেবতার ভিন ভিন অঙ্গ রথ ঘোড়া আদি সাধনার বর্ণনাত পূর্ণরূপে সফল হয়েছে। ছন্দী শতক, মানবত্ব ময়ূরভট্টর সমকলন কবি আছিল আর ছন্দী শতক নামের শ্রগধরা ছন্দত ভগবতী দুর্গাক স্তুতি করে এইখন এখন প্রশস্তি কাব্য রচনা করেছিল। ছন্দী শতকত কবিয়ে দীঘল দীঘল সমা অনুপ্রাস উৎপ্রেক্ষা আদি অলঙ্কার ব্যবহার করে রচনাশৈলী চমৎকারপূর্ণ করে তুলিছে। এইখিনিতে আমি
এটা জানিবলগীয়া কথা সংস্কৃত সাহিত্যৰ পূৰ্ণাংগ কাব্যৰ ভিতৰত মুক্তক শ্লোক নিবদ্ধ বহুতো শতকাব্য পোৱা যায়। মুক্তক শ্লোক হ'ল স্বয়ংসম্পূৰ্ণ একক চতুষ্পদী কবিতা। নৰ নাৰীৰ জীৱনৰ বিভিন্ন ভাৱ সমৃদ্ধ কবিতাসমূহৰ ৰূপ পোৱা যায় এই শতক কাব্যসমূহত। কালিদাসৰ পৰৱৰ্তী কালত শতক কাব্য ভালেমান ৰচিত হৈছে, সেইবোৰৰ ভিতৰত অমৰুৰ অমৰ শতক কাব্যই প্ৰধান। পৰৱৰ্তী শতক কাব্যসমূহত শৃংগাৰৰ নানান অৱস্থা আৰু ভাৱৰ বৰ্ণনা, মিলন, বিৰহ, ৰাগ, অনুৰাগ, সুখ দুখ, আশা নিৰাশা আদিৰ বৰ্ণনাই প্ৰাধান্য পোৱা দেখা যায়। ইয়াৰ উপৰি বৈৰাগ্যৰ পৰা হ'ব পৰা সুবিধা, সম দম আদিৰ পৰা হোৱা লাভ, সৎসংগ অসৎসংগৰ পৰা হোৱা লাভ ক্ষতি আদি ভাৱৰ বৰ্ণনা থকা বিভিন্ন শতক কাব্য দেখা যায়। শতক কাব্যসমূহত বাহ্য তথা অন্তঃ প্ৰকৃতিৰ চিত্ৰণ সুন্দৰভাৱে প্ৰকাশ কৰে। মুঠতে শতক কাব্যত শৃংগাৰ, নীতি আৰু বৈৰাগ্য তিনিটা ভাৱ দ্বাৰা পৰিলক্ষিত হয়। ইয়াৰ ভিতৰত শৃংগাৰ ৰস প্ৰধান শতক কাব্যই অধিক। ধৰ্মীয় ভাৱনাৰে ৰচনা কৰা শতক কাব্যৰ ভিতৰত ময়ূৰ কবিৰ সূৰ্য শতক আৰু বাণভক্তৰ চণ্ডী শতকেই প্ৰধান। গতিকে আমি আজি শতক কাব্যৰ বিষয়ে জানিলোঁ। এই অধ্যায়ত আপোনালোকৰ কিছুমান কুৱেশ্যন প্ৰশ্ন আহিব পাৰে, যেনেকৈ শতক কাব্য কাক বোলে, শতক কাব্য কি কি বিষয়ত ৰচিত, শতক কাব্যৰ লক্ষণ, বিভিন্ন শতক কাব্যৰ বৰ্ণনা, এনেধৰণৰ বা শতক কাব্য ৰচনাৰ উদ্দেশ্য, এই ধৰণৰ প্ৰশ্ন আহিব পাৰে। আৰু এইখিনি গোটেই প্ৰশ্নখিনিৰ উত্তৰ মই যিখিনি ক'লোঁ ইয়াৰ ভিতৰতে আছে। ধন্যবাদ।